নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কিবা এটা উইক ব্ৰেকিং নিউজ। আজি হৈছে 18 মাৰ্চ। গোটেই অসম তথা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা যুগুত হৈছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। এনেবাৰ খবৰ নিতে পাই থাকিবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰি ভিডিঅ'টিতে এটা লাইক কৰিবলৈ নাপাহৰিব। আজিৰ আমাৰ প্ৰথম খুবেই গুৰুত্বপূৰ্ণ খবৰ হৈছে এটা ডাঙৰ খবৰ, খিলঞ্জীয়া মুছলমানসকলৰ বাবে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ঈদৰ উপহাৰ এই মুহূৰ্তত অসমবাসী ৰাজত্ব নাছে। এটা ভাল খবৰ, কিয়নো খিলঞ্জীয়া মুছলমানসকলৰ বাবে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ঈদৰ উপহাৰ অসমৰ ভূমিপুত্ৰ গৰিয়ামৰীয়া দেখি জলসা আৰু চৈয়দসকললৈ ঈদৰ উপহাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। জিলা পৰ্যায়ৰ সমিতি গঠন, ৰাজ্যৰ খিলঞ্জীয়া মুছলমান সমাজৰ আৰ্থ সামাজিক জৰীপৰ বাবে আৰু প্ৰতিখন জিলাৰ আয়ুক্তক চেয়াৰপাৰ্চন নিযুক্তি দি জৰীপ সমিতি গঠন। ৱাছিৰাই আৰম্ভ হ'ব খিলঞ্জীয়া মুছলমানসকলৰ জৰীপ কাৰ্য। এই জৰীপ নিয়াৰিকৈ কৰিব আহ্বান খিলঞ্জীয়া মুছলমানৰ সৰ্বনিয়মীসকল। অবেহেকত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এটা ডাঙৰ পন্থা হাতত লৈছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যিটো পন্থা হাতত লৈছে তাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছে খিলঞ্জীয়া মুছলমানসকলে। খিলঞ্জীয়া মুছলমানসকলৰ বাবে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এটা ডাঙৰ উপহাৰ হয় বন্ধুবান্ধীসকল। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুছলমানসকলে যিকেইটা মন্তব্য কৰিছে আপোনালোকে কি ক'ব? যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। তাৰপিছত অসমবাসী ৰাজক জনাই আমাৰ আন এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে এটা ডাঙৰ খবৰ। যোৰহাটত বিয়াকৈ পৰাস্ত হ'ব কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰৱ গগৈ। কিবা এটা গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই। মূৰত অসমবাসী ৰাজক জনাইছো আন এটা বিগ ব্ৰেকিং নিউজ। যোৰহাটত বিয়াকৈ পৰাস্ত হ'ব কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰৱ গগৈ। ৰাইজৰ চক্ৰবেহু ফালি ওলাই যাব নোৱাৰে গৌৰৱ গগৈয়ে। নিজৰ খুৰাকক লেং মাৰি সাংসদ হ'ল গৌৰৱ গগৈ। এনেকুৱাকৈ কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। লগতে গৌৰৱ গগৈ তুলাধৰা কৰিছে পীযুষ হাজৰিকাই। গৌৰৱ গগৈ নিজেই জানে তেওঁ যে হাৰিব, কংগ্ৰেছত এতিয়া ভাল মানুহ থাকিব নোৱাৰে, সেইকাৰণে কংগ্ৰেছ এৰি বিজেপিত যোগদান কৰিছে। মন্তব্য কৰিছে মন্ত্ৰী পীযুষ হাজৰিকা। হয় বন্ধুসকল, মন্ত্ৰী পীযুষ হাজৰিকাই গৌৰৱ গগৈৰ বিষয়ে যিকেইটা মন্তব্য কৰিছে আপোনালোকে কি ক'ব? তাৰপিছত অসমবাসী ৰাজক জনাইছো আমাৰ আন এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে এটা ডাঙৰ খবৰ। যিদিনাই বদৰুদ্দিন আজমল হাৰিব সেইদিনাই হিমন্ত বিশ্ব শৰ্মাৰ চকী লৰি যাব। কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে মূৰত অসমবাসী ৰাজক জনাইছো আন এটা বিগ ব্ৰেকিং নিউজ। থুবুৰীত মোৰ হাতত পৰাস্ত হ'ব বদৰুদ্দিন আজমল। থুবুৰীত বদৰুদ্দিন আজমল হাৰিব বুলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কথাতে প্ৰমাণ হৈছে। যিদিনাই বদৰুদ্দিন আজমল হাৰিব সেইদিনাই হিমন্ত বিশ্ব শৰ্মাৰ চকী লৰি যাব বুলি মন্তব্য কৰিছে। দিছপুৰৰ পৰা হিমন্ত বিশ্ব শৰ্মাক আঁতৰোৱা দায়িত্ব আমি ল'লোঁ। বদৰুদ্দিন আজমল নথকা হ'লে হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হ'ব নোৱাৰিলেহেঁতেন। নিৰ্বাচনী প্ৰচাৰ সভাত এই মন্তব্য কৰিছে ৰকিবুল হুছেইনে। হয় বন্ধুবান্ধীসকল, ৰকিবুল হুছেইনে যিকেইটা মন্তব্য কৰিছে আপোনালোকে কি ক'ব? তাৰপিছত অসমবাসী ৰাজক জনাইছোঁ আমাৰ আন এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে এটা ডাঙৰ খবৰ। আদৰ্শ ভিত্তিক ৰাজনীতি কৰিবলৈহে মই ওলাই আহিছোঁ, কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে গৌৰৱ গগৈয়ে। যোৰহাট লোকসভা সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰৱ গগৈৰ গৰ্জন, আদৰ্শ ভিত্তিক ৰাজনীতি কৰিবলৈহে মই ওলাই আহিছোঁ বুলি মন্তব্য কৰিছে গৌৰৱ গগৈয়ে। আমি কাকো তৰল মন্তব্য নকৰোঁ, মই এজন পিতৃহাৰা যুৱক বুলি মন্তব্য কৰিছে গৌৰৱ গগৈয়ে। যোৰহাট লোকসভা সমষ্টিৰ ৰাইজে মোৰ অভিভাৱক, মই কোনো বিৰোধীৰ বিক্ষেপ তৰল মন্তব্য নকৰোঁ বুলি মন্তব্য কৰিছে। হয় বন্ধুবান্ধীসকল, এটা বিক্ষেপ তৰল মন্তব্য নকৰোঁ বুলি মন্তব্য কৰিছে গৌৰৱ গগৈয়ে। মই প্ৰাৰ্থী তপন গগৈ আৰু বিধায়িকা ৰেণুপমা ৰাজকোঁৱৰৰ লগতে আমগুৰিৰ বিধায়ক প্ৰদীপ হাজৰিকা আৰু যোৰহাটৰ বিধায়ক হিতেন্দ্ৰনাথ গোস্বামীৰ বিপক্ষে কেতিয়াও ৰাজনৈতিক তৰল মন্তব্য নকৰোঁ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কথাৰ প্ৰত্যুত্তৰ কৰ্মৰ যোগেদি দিম আৰু মই কাৰো বিৰুদ্ধে অপমানসূচক মন্তব্য নকৰোঁ। তপন গগৈ মোৰ জ্যেষ্ঠ, তেওঁ নিজৰ মতে প্ৰচাৰ চলাই যাওক। মই নিৰ্বাচনী ৰণলৈ সম্পূৰ্ণ সাজু, ৰাইজে আমাক সমৰ্থন কৰিব, আমি জয়ী হ'ম। মন্তব্য কৰিছে যোৰহাট লোকসভা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰৱ গগৈ। হয় বন্ধুবান্ধীসকল, গৌৰৱ গগৈ যিকেইটা মন্তব্য কৰিছে আপোনালোকে কি ক'ব? তাৰপিছত অসমবাসী ৰাজক জনাইছো আমাৰ আন এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে ডাঙৰ খবৰ। চাহ মজদুৰ আদিবাসী কংগ্ৰেছৰ শতাধিক কৰ্মীৰ পদত্যাগে মোৰ অসমবাসী ৰাজক জনাইছো আন এটা বিগ ব্ৰেকিং নিউজ। চাহ মজদুৰ আদিবাসী কংগ্ৰেছৰ শতাধিক কৰ্মী পদত্যাগ। চাহ মজদুৰ আদিবাসী কংগ্ৰেছৰ ডিব্ৰুগড় জিলা সমিতিৰ সভাপতিৰ পদত্যাগ। চাহ মজদুৰ আদিবাসী কংগ্ৰেছৰ নেতৃত্বত হাজাৰ হাজাৰ লোকে আজি যোগ দিব আম আদমী পাৰ্টীৰ।
ডিব্ৰুগড় লোকসভা সমষ্টিত আজি অনুষ্ঠিত হব বিশাল যোগদান কার্যসূচী। কংগ্রেসৰ নেতৃত্বৰ বিৰুদ্ধে ক্ষোভ উজাৰি সমূহীয়া পদত্যাগ করে সি এম এ সিত চাহ মজদুর আদিবাসী কংগ্রেসের শতাধিক কর্মীর পদত্যাগ হয় বন্ধুবান্ধীসকল। এটা ডাঙর খবর, এটা গুরুত্বপূর্ণ খবর মুকলি আছে। ইয়ার বিষয়ত আপনাদের কি কব বন্ধুবান্ধীসকল, যে মূল ভিডিওখানত আপনার কিখিনি সুর একটা ইনফরমেশন দিবলগীয় আসলে ভিডিওটি ভাল লাগলে লাইক কমেন্ট শেয়ার করব। আর যদি এতালেকে চ্যানেলটি সাবস্ক্রাইব করা নাই তেন্তে এনেকুৱা ধরনের নতুন নতুন ইনফরমেটিভ তথা সফল ভিডিও পাবলে হলে চ্যানেলটি সাবস্ক্রাইব করবলে নাপাহরিব। সো থ্যাংক ইউ ফর ওয়াচিং ফুল ভিডিও।